এই কাম বিচাৰি নোপোৱাৰ বাবেই মোৰ চিন্তা হৈছে। দেউতা কি ক'ম, মাৰ প্ৰয়োজনীয় দৰৱকেইটাও এসপ্তাহ ধৰি আনি দিব পৰা নাই। মোৰো প্ৰয়োজনীয় বহুত বস্তুৱেই তুমি বহুদিন ধৰি আনিব পৰা নাই, সেইটো কথা মনত ৰাখিবা। গায়ত্ৰী, এতিয়া নিজকে এখন ঘৰৰ বোৱাৰী যেন নলগা হৈ গৈছে উমেশদা। তেনেকৈ নকবাচোন ৰদালি, তোমাৰ এনেকুৱা কথাই আমাৰ মনত আৰু কষ্ট দিয়ে ৰদালি। মই মাহঁতক কৈ আহিছোঁ, বকজেতে আৰু একো ধৰণৰ কথা নকয়। ভালেই কৰিছা। শুনাচোন, তোমাৰ লগত কথা এটা আলোচনা কৰিম বুলিহে ভাবিছিলোঁ। কি কথানো ব? দেউতাই আমাৰ কথা অকণমানো চিন্তা নকৰিলে। আমি একো একোটা বিগ জিৰ হৈ ৰলোঁ।